নমস্কাৰ। প্ৰথমতে মই ঐতিহাসিক ধেমাজি জিলাৰ ছাত্ৰ সন্থাৰ লগতে আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ ঘৰ শিৱসাগৰ, নাম নৱজ্যোতি শইকীয়া। মই যোৱা 30 তাৰিখৰ পৰা এটা ব্ৰহ্মপুত্ৰ পৰিক্ৰমা নামে এটা পৰিক্ৰমা কৰিছোঁ চাইকেলেৰে, আৰু ইয়াৰ লক্ষ্য আৰু উদ্দেশ্য হৈছে যিহেতু স্বাধীনতাৰ এইবছৰ হৈছে হীৰক জয়ন্তী বৰ্ষ, এই হীৰক জয়ন্তী বৰ্ষৰ প্ৰাক্ষণত দেশৰ প্ৰতি যিসকলে প্ৰাণাহুতি দিছিলে, জাতিৰ প্ৰতি যিসকলে প্ৰাণাহুতি দিছিলে, তেখেতসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই চেলুট টু দ্য ৰিয়েল হিৰো এটা থিম লৈ, লগতে জল সংৰক্ষণ, পৰিৱেশ সজাগতা আৰু অংগদান, এই 4টা শ্লোগান লৈ মই শিৱসাগৰৰ পৰা ওলাইছিলোঁ, নগাঁও হৈ গুৱাহাটী হৈ ইফালে জলেশ্বৰ হৈ ধুবুৰী, ধুবুৰীৰ পৰা তেজপুৰ হৈ বৰ্তমান আহি মই ধেমাজি জিলাত উপস্থিত হৈছোঁহি। আৰু ইয়াৰ পৰা মই পাছিঘাট হৈ ডাম্বুক ৰয়িং, শদিয়া, গুইজান, বগীবিল হৈ পুনৰ শিৱসাগৰ ৰংঘৰত মোৰ এই পৰিক্ৰমা সমাপ্ত হ'ব। তেওঁ ধেমাজি আঞ্চলিক ছাত্ৰ সন্থাৰ তৰফৰ পৰা অকণ মৰম দাছিলোঁ বিচাৰিছিলোঁ। এই মৰম ধেমাজি আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি কৰ্মী চেতিয়াই অলপ মৰম দাছিলোঁ ক্লাম গামোচাই। ধন্যবাদ। তেওঁ এই যাত্ৰা যি যাত্ৰা লৈ আজি তেওঁ ঘৰৰ ওলাই আহিছে, এই যাত্ৰা যাতে তেওঁ সাফল্যমণ্ডিত হওক তাৰে কামনা কৰিলোঁ।